মোৰ আন্তৰিক শুভেচ্ছা অলক আগন্তুক নতুন বছৰ ৰঙালী বিহুৰ অভিনন্দন মই যাচিছোঁ। আজি আপোনালোকক ইয়াত লগ পোৱাৰ মূল উদ্দেশ্যটো হ'ল আগন্তুক 12 তাৰিখ 4টা বজাত চিৰাং জিলাৰ হেডকোৱাৰ্টাৰ কাজলগাঁৱত বৰ্তমান প্ৰমোদ বড়ো ডাঙৰীয়াৰ নেতৃত্বাধীন UPPL ৰাজনৈতিক দলত মই লগতে বহুতো দল সংগঠনৰ নেতা কৰ্মী শুভাকাংক্ষী ৰাইজ যোগদান কৰিম। সেইদিনাখন সেই কাৰ্যসূচীত ইচ্ছুক ব্যক্তিসকলে অংশগ্ৰহণ কৰিব পাৰিব। এই কথাখিনিকে জনাবৰ কাৰণে আপোনালোকৰ মাজেদি এই স্পষ্টীকৰণটো মই আজি কৰি দিছোঁ। ধন্যবাদ। এই মুহূৰ্তত এইবোৰ কথাৰ প্ৰশ্নৰ উত্তৰ তথা মন্তব্যৰ প্ৰতি মন্তব্য দিয়াৰ কাৰণে প্ৰয়োজন বুলি মই নাভাবোঁ। মূল কাৰণটো কোনোবা ব্যক্তি তথা কোনোবাক আক্ষেপ বা বিক্ষোভ কৰি পেলাই এই সিদ্ধান্তটো মই লোৱা নাই। এইটো হ'ল সময়ৰ দাবী, পৰিস্থিতিৰ দাবী। অনাগত দিনবিলাকত আমি একত্ৰিতভাৱে অঞ্চলৰ সৰ্বাংগীন উন্নয়ন, শান্তি সম্প্ৰীতি, স্থায়ীকৰণ এই কথাটো প্ৰাধান্যতা ইয়াত আছে। এলিগেশ্যন দিয়াটো ইমান ডাঙৰ কথা নহয়। এলিগেশ্যনৰ সঠিক প্ৰমাণিত যদি কোনোবা দিব পাৰে নিশ্চয় তেতিয়া কথাটো সঁচা বুলি ময়ো গ্ৰহণ কৰিম। কিন্তু কথাৰ যুক্তিযুক্ততা, বাস্তৱ প্ৰমাণ এইটোহে সত্যতাটো প্ৰমাণ কৰিব। এই কথাটো এতিয়া এই মুহূৰ্তত মই যি কথা কৈ আছোঁ তো ইয়াৰ প্ৰাসংগিকতা একো এতিয়া নাই। পুনৰ একটিভ পলিটিক্স, কোনোবা পজিশ্যন ল'বৰ কাৰণে কিবা আশা কিবা লোভত এই সিদ্ধান্তটো মই লোৱা নাই। এইটো স্পষ্ট কথা। মোক কিবা পজিশ্যন লাগে, আমুক হ'লেহে মই UPPLত যাম, তেনেকুৱা কণ্ডিশ্যন, প্ৰি কণ্ডিশ্যন মনতো নাই আৰু প্ৰকাশ্য মই আপোনালোকৰ জৰিয়তে মই সেইটো স্পষ্ট কৰি দিছোঁ। নাই, ইয়াত বিশেষ একো নাই, যে অলপ জিৰণিৰো প্ৰয়োজন হয় আৰু গোটেই বিষয়টো অলপ পৰ্যবেক্ষণ কৰাৰ কাৰণেও সময়ৰ প্ৰয়োজন হয়। ধন্যবাদ। মই বুজা নাই, আপুনি কি সুধিব বিচাৰিছে? নহয় প্ৰশ্নটো আপুনি কি কৰিব বিচাৰিছে মই বুজা নাই। কথাটো হ'ল, মই অনুমান কৰি লৈছোঁ আপুনি যিটো ক'ব বিচাৰিছে। ইতিমধ্যে মই কিছু কথা ইতিমধ্যে কৈ দিলোঁ। সময়ৰ দাবী, পৰিস্থিতিৰ দাবী, কাৰোবাক আক্ষেপ বেয়া পোৱা ভাল পোৱাৰ কাৰণে নহয়, স্পষ্ট হৈছে। মই দি আছোঁ।